আৰ বতৰা যে আমি যিটো ৰিভাৰ লিংকৰ কথা কৈ আছিলোঁ ধুবুৰী শদিয়া, সেইটো কেন্দ্ৰীয় বাজেটে এপ্ৰুভ কৰিছে, আইকনিক চহৰ হিচাপে শিৱসাগৰক স্বীকৃতি দিছে। কিন্তু আমি যিটো বাজেটত মেইন চাব লাগিব যে অসমে গোটেই বছৰটোত চেণ্ট্ৰেল ছেক্টৰ স্কিমত কিমান টকা পাব, ডিভলিউশ্যন কিমান হ'ব, সেই দুটাৰ ওপৰতে ৰাজ্যিক বাজেট নিৰ্ভৰ কৰে। গতিকে মই গৈ পেলাই চাব লাগিব, এইটো ডকুমেণ্টৰ ভিতৰত পোৱা যায়, স্পীচত পোৱা নাযায়, যে ডিভলিউশ্যন অফ টেক্স সেইটো কিমান টকা হ'ব আৰু চেণ্ট্ৰেল ছেক্টৰ স্কিমত কিমান টকা হ'ব। এই দুটা যোগ কৰিলে যদি আমি কমফৰ্টেবল হওঁ তেতিয়াহ'লে ষ্টেট বাজেট কমফৰ্টেবল হ'ব, আৰু সেই দুইটা যোগ কৰিলে যদি কমফৰ্টেবল নহয় ষ্টেট বাজেটটো প্ৰেছাৰত আহিব। গতিকে গোটেই স্কিম হিচাপত ঠিক আছে, পাৰ্চনেল ইনকাম টেক্সটো ইমান ধুনীয়া ৰিবেট দিছে, শদিয়া ধুবুৰী ইনলেণ্ড ৱাটাৰ হ'ব, চ' ফ্ৰম জেনেৰেল পইণ্ট অফ ভিউ দিছ বাজেট উইল বি ভেৰি গুড, আমাৰ মানুহৰ কাৰণে খুব লাভ হ'ব, বিশেষকৈ মিডিল ক্লাছ আৰু লোৱাৰ মিডিল ক্লাছ মানুহে বহুত ৰিলিফ পাব। এগ্ৰিকালচাৰ হৰ্টিকালচাৰ যিমান স্কিম দিছে সেইটোৱে ইকনমিক ৰিজেনেৰেট কৰিব, হেলথ আৰু এডুকেশ্যনত যি এলোকেট কৰিছে বহুত বেছি এলোকেট কৰিছে, তাৰ পৰাই দুইটা ছেক্টৰ বহুত লাভ হ'ব। ষ্টেট গভৰ্ণমেণ্টৰ পাৰ্সপেক্টিভৰ পৰা মই গধূলি গৈয়ে গম পাম যে ডিভলিউশ্যন কিমান হ'ব তেতিয়া আমি।